ৰাজ্যত সংঘটিত হৈছে পুনৰ হিট এণ্ড ৰানৰ ঘটনা। এই ঘটনা সংঘটিত হৈছে কাছাৰত। শিলচৰ মণিপুৰ সংযোগী পথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু তিনিজনকৈ লোক থিতাতে মৃত্যুক সাৱটি লৈছে। এখন অজ্ঞাত বাহনে মহতিয়াই লৈ যায় দুখনকৈ বাহন। দুখনকৈ বাইক মহতিয়াই এই বাহনখনৰ চালকে পলায়ন কৰিছে আৰু এই বাইক দুখনত আছিল পিতা পুত্ৰ আৰু অন্য এজন ব্যক্তি। দুৰ্ঘটনাত নিহত হোৱা ব্যক্তিকেইগৰাকী হৈছে বিনয় ভূষণ দত্ত, বিৰাজ দত্ত। আনহাতে এগৰাকী ব্যক্তি হৈছে চিকন্দৰ আলী। নিহত পিতা পুত্ৰৰ ঘৰ হৈছে পালাইবন্দ চাহ বাগিচা। আনহাতে চিকন্দৰ আলীৰ ঘৰ হৈছে উজান তাৰাপুৰত। নিশাৰ ভাগত সংঘটিত হৈছে এই হিট এণ্ড ৰানৰ ঘটনা। কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই দ্ৰুত বেগত আহি থকা সেই বাহনখন আৰু বাহনখনৰ চালক। বাদ্ৰী টাৰ্ণিংটাৰ সামনে কালকে ৰাতি সাতটা পোন্ধৰ এরকম টাইম হয়েছে। কীরকম হয়েছে? তো তারা তো শিলচরতে আইতে আসলো বাবা আর ছেলে। তো ওই মুহূর্তে রাত্রে তো বোঝা গেছে না কীভাবে অ্যাক্সিডেন্ট হয়েছে। খুব সম্ভব হয়তো বড় গাড়ি মারছে। তারা বাইকে আইতে আসলো দুইজন বাবা ছেলে। বাবা বিনয়ভূষণ দত্ত আর ছেলে বিরাজ দত্ত। দুজন মারা গেছে? দুজন মারা গেছে। আর এই দুর্ঘটনাটোর আর একটা শোকাবহ দিক হয়েছে যে যি দুগৰাকী পিতা পুত্ৰৰ মৃত্যু হৈছে তাৰে পুত্ৰগৰাকীয়ে আজি কিছুদিন পূৰ্বে তেওঁ চৰকাৰী চাকৰি লাভ কৰিছিল, যি ঘটনাই এতিয়া হাহাকাৰ নমাই আনিছে পৰিয়ালটোলৈ। পুনৰ কৈছোঁ, শিলচৰত এই ঘটনা সংঘটিত হৈছে হিট এণ্ড ৰান কেছ। কিন্তু এতিয়ালৈকে দ্ৰুতবেগত আহি থকা সেই অজ্ঞাত বাহনখন আৰু চালকক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। ৰাজ্যত সংঘটিত হৈছে পুনৰ হিট এণ্ড ৰানৰ ঘটনা। এই ঘটনা সংঘটিত হৈছে কাছাৰত। শিলচৰ মণিপুৰ সংযোগী পথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু তিনিজনকৈ লোক থিতাতে মৃত্যুক সাৱটি লৈছে। এখন অজ্ঞাত বাহনে মহতিয়াই লৈ যায় দুখনকৈ বাইক মহতিয়াই এই বাহনখনৰ চালকে পলায়ন কৰিছে আৰু এই বাইক দুখনত আছিল পিতা পুত্ৰ আৰু অন্য এজন ব্যক্তি। দুৰ্ঘটনাত নিহত হোৱা ব্যক্তিকেইগৰাকী হৈছে বিনয় ভূষণ দত্ত, বিৰাজ দত্ত। আনহাতে এগৰাকী ব্যক্তি হৈছে চিকন্দৰ আলী। নিহত পিতা পুত্ৰৰ ঘৰ হৈছে পালাইবন্দ চাহ বাগিচা। আনহাতে চিকন্দৰ আলীৰ ঘৰ হৈছে উজান তাৰাপুৰত। নিশাৰ ভাগত সংঘটিত হৈছে এই হিট এণ্ড ৰানৰ ঘটনা। কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই দ্ৰুত বেগত আহি থকা সেই বাহনখন আৰু বাহনখনৰ চালক। বাদ্ৰী টাৰ্ণিংটাৰ সামনে কালকে ৰাতি সাতটা পোন্ধৰ এরকম টাইম হয়েছে। কীরকম হয়েছে? তো তারা তো শিলচরতে আইতে আসলো বাবা আর ছেলে। তো ওই মুহূর্তে রাত্রে তো বোঝা গেছে না কীভাবে অ্যাক্সিডেন্ট হয়েছে। খুব সম্ভব হয়তো বড় গাড়ি মারছে। তারা বাইকে আইতে আসলো দুইজন বাবা ছেলে। বাবা বিনয়ভূষণ দত্ত আর ছেলে বিরাজ দত্ত। দুজন মারা গেছে? দুজন মারা গেছে। আর এই দুর্ঘটনাটোর আর একটা শোকাবহ দিক হয়েছে যে যি দুগৰাকী পিতা পুত্ৰৰ মৃত্যু হৈছে তাৰে পুত্ৰগৰাকীয়ে আজি কিছুদিন পূৰ্বে তেওঁ চৰকাৰী চাকৰি লাভ কৰিছিল, যি ঘটনাই এতিয়া হাহাকাৰ নমাই আনিছে পৰিয়ালটোলৈ। পুনৰ কৈছোঁ, শিলচৰত এই ঘটনা সংঘটিত হৈছে হিট এণ্ড ৰান কেছ। কিন্তু এতিয়ালৈকে দ্ৰুতবেগত আহি থকা সেই অজ্ঞাত বাহনখন আৰু চালকক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী।